হিরণ্যাক্ষর মার্গটো আছিল অধর্মৰ মার্গ, সেইবাবে তেওঁ পতন হব লগা হল। কি হিরণ্যাক্ষ কাৰ বাবে যুদ্ধ কৰিছিল ইন্দ্ৰৰ সৈতে? নিজৰ মাতৃৰ বাবে, নিজৰ মাতৃৰ চৰণত ইন্দ্ৰৰ ৰাজমুকুট আনি থৈ দিছিল নহয়নে? আৰু আজি পুত্ৰই কি কৰিছে? দুদিনমান কিন্তু অলপত বেমাৰ কৰিলে কিমান মৰম আছে ওলাই পৰে নহয়নে? এই নিজেও কষ্ট খাইছে, নমৰেও নিজেও বৃদ্ধাশ্ৰমত হৈ অহা সকলো নহয়, কিন্তু আমাৰ সমাজতে দেখা সকলে দেখা যে গৈছে তাৰ মূলনে সেই তেতিয়ালৈ সেই সংক্ৰান্তি হিৰণ্যাক্ষৰটো ডাঙৰ দৈত্য হয়নে? দৈত্যও মাতৃক সন্মান কৰিবলৈ শিকিছিল, কিন্তু আমাৰ যে পিতৃ মাতৃ বৃদ্ধ বয়স পালে বুলি যে ত্যাগ কৰি দিয়ে, পৰিত্যাগ কৰি দিয়ে, তেতিয়াহ'লে সেইটো হিৰণ্যাক্ষৰটো ডাঙৰ দৈত্য হয়নে নহয়? এতিয়া আমাৰ উঠি অহা প্ৰজন্মৰ মনত যাতে তেনেকুৱা মানসিকতা বিকাশ নাপায় সেইবাবে শাস্ত্ৰীয় দিশসমূহৰ চৰ্চা আমাক লাগে। মাতৃগৰাকীৰ ক্ষেত্ৰতো শাস্ত্ৰই ইমানলৈকে কৈছে যে ৰূপেষু লক্ষ্মী, সময়ে ধৰিত্ৰী, কাৰ্যেষু মন্ত্ৰী, কৰণেষু দাসী, স্বয়নেষু স্ত্ৰী, আহাৰেষু মাতা, স্বতকৰ্ম নাৰী, কুল ধৰ্ম জাতা, যে ৰূপত লক্ষ্মী দেখিবলৈ সুন্দৰ সেই কথাকে কোৱা হোৱা নাই, তেওঁ অন্তৰখন সুন্দৰ হ'ব লাগিব। কিদৰে ৰূপক লক্ষ্মী চাবচোন, সমস্ত বিশ্ব ব্ৰহ্মাণ্ডৰ ধন ঐশ্বৰ্যৰ গৰাকী হৈছে দেৱী লক্ষ্মী, কিন্তু সেই দেৱী লক্ষ্মী ক'ত বহি আছে? নাৰায়ণৰ চৰণত। দেৱী লক্ষ্মীয়ে ভাবিব পাৰিলেহেঁতেন যে গোটেই মোকে পাবলৈ ব্ৰহ্মা ইত্যাদি দেৱতাসকলে উপাসনা কৰি থাকে, সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ডৰ ঐশ্বৰ্যৰ গৰাকী হৈও মই আকৌ নাৰায়ণৰ চৰণত ধৰি পেলাই বহি থকা কি কৰিলো? মোৰ সন্মানত চুনিয়াত কমি যাব, মোৰ সন্মান চুনিয়াত কমি যাব, সেই চিন্তা কিন্তু সেই দেৱী লক্ষ্মীয়ে কৰা নাই। সেইবাবে নাৰীগৰাকী আইগৰাকী কি কৈছে? ৰূপত লক্ষ্মী, অন্তৰ্মনটো সেই লক্ষ্মীৰ দৰে সুন্দৰ, কেতিয়া কোনখিনিত যাতে অভিমান নাহে, ক্ষমায়া ধৰিত্ৰী, ক্ষমাৰ সময়ত তেওঁ ধৰণীৰ দৰে। আমাৰ চাওকচোন, মনুষ্যৰ বোলে পাঁচগৰাকী মাতৃ প্ৰাপ্ত কৰে, প্ৰথম নিজৰ জন্মদাত্ৰী মাতৃ, দ্বিতীয়তে বসুমতী, কাৰণ যিদৰে নিজৰ জন্মদাত্ৰী মাতৃ আমাক পালন কৰিছে এই বসুমতী আয়ো আমাক পালন কৰি আছে, অন্ন বস্ত্ৰ বাসস্থান প্ৰদান কৰি। গতিকে এই বসুমতীও আমাৰ বাবে পূজনীয়, সেইবাবে আমাৰ গুৰুসকলে শিকায় যে ৰাতিপুৱা শুই উঠিয়ে পোনপ্ৰথম নিজৰ ইষ্ট ভগৱান আৰু গুৰুক স্মৰণ কৰাৰ লগতে এই বসুমতীলৈ চাইও এটি প্ৰণাম কৰিবা। কিয়? কাৰণ এই বসুমতী মাতৃ আমাক ধাৰণ কৰি আছে। গতিকে হে মাতৃ, মই তোমাক চৰণেৰে স্পৰ্শ কৰিবলৈ লৈছো, তুমি যে মোক ক্ষমা কৰা, ইমান বিনয়ী ভাৱ আছে চাওক। এই বসুমতীক প্ৰণাম কৰা মানে চাওক, মাটিটো এটা চেতনা শক্তি আছে, নহ'লে মই একে মাটিতে কেৰেলাৰ গছো, কেৰেলাৰ মিঠা সোৱাদ উৎপন্ন হৈছে, সেই একে মাটিতে কলৰ মিঠা সোৱাদ উৎপন্ন হৈছে কেনেকে? ইয়াতো এটা চেতনা শক্তি আছে। গতিকে এইটো সংস্কৃতি ইমান সূক্ষ্মভাৱে সংস্কাৰবান যে সেই বসুমতীকো মাতৃ বুলি সন্মান কৰিবলৈ আমাক শিকায়, সেইবাবে ৰাতিপুৱা শুই উঠিয়ে বসুমতীলৈ প্ৰণাম জনাব লাগে। প্ৰথম জন্মদাত্ৰী মাতৃ, দ্বিতীয়তে বসুমতী, তৃতীয়তে হৈছে গোমাতা। আজিকালিহে, আগতেতো অসমীয়া সমাজত এইটো যোজনা প্ৰচলনী আছিল যে যাৰ নাই গৰু সি সমাজতকৈ সৰু, আজিকালিহে কৰ্ম ব্যৱস্থালৈ চাই গৰু পালনটো কমি গৈছে, কিন্তু আমাৰ জীৱনৰ প্ৰয়োজনীয় পাৰখিনি সামগ্ৰী সেই গৰুৰ পৰা পোৱা যায়, হালৰ পৰা, গাখীৰৰ পৰা, মাখনৰ পৰা, ঘিউলৈকে। সেইবাবে পালন কৰাৰ বাবে সেই গুৱেও ভূ শক্তিয়েও মাতৃৰ মৰ্যাদা পাইছে। তৃতীয়তে হৈছে বেদ মাতা, কাৰণ সমস্ত গীতা ভাগৱত হৈছে বেদস্বৰূপ গাড়ীৰ পৰা ক্ষীৰাই অনা গাখীৰ কণ, আৰু তাৰ জননী হৈছে বেদ মাতা। গতিকে বেদো আমাৰ বাবে মাতৃস্বৰূপ, আৰু পঞ্চমতে গুৰু পত্নী বা গুৰু মাতৃ আমাৰ বাবে নিজৰ জন্মদাত্ৰী মাতৃৰ দৰে পূজনীয় হয়। গতিকে এই পাঁচোগৰাকী মাতৃৰ প্ৰতি সন্মানৰ ভাৱ জীৱনত থাকিব লাগে। ৰূপেষু লক্ষ্মী, সময়ে ধৰিত্ৰী, ক্ষমাৰ সময়ত আইগৰাকী ধৰণীৰ দৰে, যিদৰে এই ধৰণীয়ে আমাৰ অপৰাধ অপৰাধ বুলি ক্ষমা গণ্য নকৰে, অপৰাধ বুলি গ্ৰহণ নকৰে, ক্ষমা কৰি দিয়ে, ঠিক তেনেদৰে মাতৃগৰাকীয়েও পুত্ৰসকলৰ অপৰাধ ক্ষমা কৰি দিয়ে, সেইবাবে তেওঁ ক্ষমাৰ সময়ত ধৰণীৰ লগত তুলনা কৰা হৈছে। কাৰ্যেষু মন্ত্ৰী, কিবা এটা কাম কৰাৰ সময়ত তেওঁ মন্ত্ৰীস্বৰূপ, মন্ত্ৰীৰ কাম কি? কেনেদৰে ৰজাই ভুল সিদ্ধান্ত ল'লেও মন্ত্ৰীয়ে বুজাই পঢ়ায় শুদ্ধ সিদ্ধান্তটো দিয়ে। ঘৰখনত তেওঁলোকে স্বামীয়ে ভুল সিদ্ধান্ত এটা খংগত ল'লেও আইগৰাকীৰ দায়িত্ব কাম স্ত্ৰীসকল স্বাভাৱিকতে শান্ত প্ৰতিষ্ঠিত হয় যে শুদ্ধ মাতটো দেখুৱাই দিয়ে, আমুকে বোলে গালি দিছে যাওক, আপুনি গালি দিছে হকে, এয়া কিন্তু প্ৰকৃত আইগৰাকী বা নাৰীগৰাকীৰ লক্ষণ নহয়, শান্ত মাতোহে। কাৰ্যেষু মন্ত্ৰী, সেইকাৰণে কাৰ্যত মন্ত্ৰীস্বৰূপা
পরমেশ্বর আসি ঘরখনের কাম করা সময় তেওঁ দাস্য ভাবত কয় মই কেলে কোন ইয়াৰ পৰা মোৰ কি লাভ হব এইটো কথা কাহানিও আইগৰাকীয়ে জীৱনত নাভাবে সকলো কৰ্মৰে বিনিময় আছে কিন্তু আইগৰাকী কৰ্মৰ কোনো সংসাৰত কোনো বিনিময়ৰ মূল্যৰে আমি জুখিব পৰা সমৰ্থতা নাই তাহাৰে স্বয়ংেশ্বৰ শ্ৰী হয় বেলাহে তেওঁ শ্ৰী তাহাৰেচু মাতা আহাৰ প্ৰদান কৰা সময়ত তেওঁ মাতৃস্বৰূপা স্বতকৰ্ম লাগে এই স্বতা পুঁজিগৰাকী গাত থাকিব তেওঁ সেই কুলক বা বংশত উদ্ধগামী কৰিব পাৰিব গতিকে এই সংস্কারখিনি আমাক লাগে যি স্থানত এই নারীগৰাকী দুঃখিত হব বা অপমানিত হব সেই স্থানত কলিয়ে প্রবেশ করবে গৃহস্থৰ পঞ্চকোণা আজিকালি অকণমান সেইবিলাক ব্যৱস্থা কমিছে যে কাপোৰ পিন্ধোতে ঢেঁকীত ধান পাকোতে ঘৰ সাৰোতে পানী তুলোতে তাত কিছুমান জীৱ নষ্ট হয় তাতো কলিয়ে প্রবেশ করে য'ত অনাসক্ত প্রাণী হিংসা আচরণ হব সেই স্থানত কলিয়ে প্রবেশ করে প্রাণী হিংসা বুলি সকলেও আকৌ কিছুসকলে ভাবে ভূতপাতুটি জীৱ নাই তাত প্ৰাণী হিংসা নাই হোৱা নাই ভূতপাতুটি জীৱ আছে কিন্তু তাত প্ৰাণী হিংসা হোৱা নাই এইকাৰণে হোৱা নাই কাৰণ তাত জীৱ ইমান সংস্কাৰ প্ৰাপ্ত নহয় যে আপুনি মই দাঁতেৰে চোৱালে অনুভৱ কৰিব পাৰিব সেই জীৱৰ ওপৰত এই জীৱ নিৰ্ভৰশীল দুঠেঙীয়া বা চাৰিঠেঙীয়াৰ ওপৰত কিন্তু নহয় কাৰণ সিহঁতৰো জীয়াই থকাৰ অধিকাৰ আছে মই যদি কাৰোবাৰ পৰিয়াল এটা ধ্বংস কৰিছোঁ মোৰ পৰিয়ালটো সুশান্তি মই কেনেকৈ আশা কৰিম সিহঁতৰো জীয়াই থকাৰ অধিকাৰ আছে বোলে ঘৰত মৰা নাই নাই মই বজাৰৰ পৰা কিনিহে আনিছোঁ অনুমতা বিশ্বচিতা নিহন্তা ক্ৰয় বিক্ৰী সংস্কৰ্তা চুপহৰ্তা চফা দৰকাৰ চলি ঘাত পায় অনুমতি দেখা কথা বচা কৰোতা খাওঁতা বাহুতা ৰান্ধোতা সমানে আঠ প্ৰকাৰে মন ভাগি হয় টেঙাখাটবাসীৰ বাবে সুখবৰ নতুন ৰূপত আত্মপ্ৰকাশ সুলভ মূল্যৰ বিপণী মেক্স গেইন ইয়াত পাব চাউল দাইল তেল চাবোন আদি সকলো ধৰণৰ নিত্য ব্যৱহাৰ্য সামগ্ৰী পাব বিভিন্ন ধৰণৰ কস্মেটিক্স আৰু প্ৰসাধন সামগ্ৰী সুলভ মূল্যত উপলব্ধ হ'ব পুৰুষ মহিলা আৰু ল'ৰা ছোৱালীৰ ব্ৰেণ্ডেড পিন্ধনৰ সাজ পোছাক গতিকে আহক উন্নত মানৰ সামগ্ৰী সুলভ মূল্যত বজাৰ কৰাৰ আনন্দ মেক্স গেইনত লওক আমাৰ ঠিকনা টেঙাখাট বজাৰ ডাকঘৰৰ সমীপত পথৰ নিচেই কাষত।